হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল আৰু মোৰো ভাল। সেইদিনা এটা ভিডিঅ' দিছোঁ, সেইটোৰে নেক্সট হয় এইটো, যিহেতু একেলগে দিলে দীঘল হয় ভিডিঅ'টো। আৰু মোৰ চেনেলটো যিহেতু নতুন, সেইবাবে দৰ্শকসকলে যিহেতু চাইবৰ পাব, সেইকাৰণে সৰুকৈ 3টা ভিডিঅ' বনাইছোঁ। আৰু আমি দেখিছা নহয়, কাউণ্টাৰত এইখিনি হেলমেট আৰু হাতত যিহেতু বেগ আছিল, এইটো ইয়াতে থৈ আমি ভিতৰত যাম। তেন্তে চাই থাকক ভিতৰত কি কি আছে। আমি ভিতৰত সোমাই আহিলোঁ। সোমাই আহিয়ে ওপৰত যিহেতু কিটছৰ আছে, কিটছৰ যিখিনি বস্তু সেইখিনি ওপৰত আছে। এয়া চিৰি উঠিব লাগে। লগত আছে ল'ৰা আৰু শিল, হাতত মোবাইল, সেইবাবে ভয় লাগে। এয়া উঠাৰ পিছতে আৰু ভিডিঅ'। আৰু এইফালে মানে আমি বিচাৰি আছোঁ যিটো আমাক লাগে বস্তু, সেইটো কোনফালে আছে। ইফাল চাইছোঁ, কাকো দেখা নাই। তাৰপিছত এইফালেৰে সোমাই সেইফালে এনেকৈ লগতে দেখাও পালোঁ। চোৱা, ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ। আৰু এইবোৰ কৰ্ড ছেট ধুনীয়া লাগিছে, হয়নে? তাৰপিছতে শেষত আমি এজন যিখিনি ষ্টাফৰ আছিল, সেইখিনি মানে কামত ব্যস্ত আছিল। শেষত সুধি কেনে আমি বিচাৰি পালোঁ। আৰু ল'ৰাক লৈ মানে বহুত ডিষ্টাৰ্ব হ'লে। আমাক যোনটো বস্তু লাগে সেইটো চইচ কৰিব। তাৰপিছতে ইয়াৰে ষ্টাফৰে এজনী ভণ্টি, ইয়ে মানে বহুত হেল্প কৰিলে। মই ল'ৰাক লৈ আছোঁ, মানে কোন চাইজটো ভৰিত হ'ব পিন্ধুৱাই দিলে। পিছতে আৰু কেইটামান বস্তু বা এইফালে আৰু বস্তু বিচাৰি আছোঁ, চাওঁ কিবা পাওঁ নেকি আৰু ভাল লগা। এয়া সেই ভণ্টিজনীৰ কথা ক'লোঁ যে, এয়া এইফালে আমি পানীৰ বটল চালোঁ। মানে গোটেইখিনিয়ে ধুনীয়া লাগে, হয়নে? কিবা এটা চালে। ইয়াৰ ল'ৰাৰ দুষ্টামি দেখিছে নহয়, মানে কোলত নাথাকে, ইফালে নামি তো দুষ্টামি জানে। ইফালে বস্তু লাৰিব, পেলাব, এনেকা। তাৰপিছতে ময়ো তলতে বহি কিনে ল'ৰাক এয়া কোলতে এনেকৈ ধৰি ৰাখি আছোঁ। তথাপিও এইটো বটলটো মানে ল'লেই, নোলোৱাকৈ থাকিবই নোৱাৰিলে। আৰু কি ল'ব লগা আছে মানে ভাবি আছোঁ বহি। তাৰপিছতে আমি ইয়াতে তলত নামি আহিলোঁৱে, কিন্তু তেতিয়াহে মনত পৰিল যে ল'ৰাৰ কাৰণে জেকেট এটা ল'ব লাগিব। তাৰপিছতে ল'লোঁ আৰু এতিয়া ইয়াতে টুপি ল'লোঁ। টুপি লোৱাৰ পিছতে এয়া কেছ কাউণ্টাৰত আহি গ'লোঁ, কাৰণ ল'ৰাক লৈ ইমান ভিডিঅ' কৰাও নহ'ল। কেছ কাউণ্টাৰত আহি ৰখি আছোঁ। এয়া আপোনালোকে আহিব বিচাৰিলে আহিব পাৰিব। এয়া আমাৰ হৈ গ'ল পে'মেণ্ট। ইমান দীঘল এটা বিল দিছে, দেখিছা নহয়? বজাৰ শেষ হোৱাৰ পিছতে আমি ঘৰলৈ আহিবলৈ ওলালোঁ। আৰু ইফালে সন্ধিয়া হৈছে। আৰু কি বজাৰ কৰিলোঁ সেইটো বাৰু মই নেক্সট ভিডিঅ'ত লৈ আহিম। আজিলৈ ইমানেই, বাই বাই।